আজি আলোচনা কৰিব লৈছো ষষ্ঠ শ্ৰেণীৰ প্ৰাচীন নগৰীয় সভ্যতা যি সভ্যতাই গোটেই পৃথিৱীৰ ইতিহাসত নাম জিলিকাবলৈ সক্ষম হৈছিল সেই প্ৰাচীন নগৰীয় সভ্যতাৰ ভিতৰত আমাৰ ভাৰতীয় সভ্যতা আছিল হিন্দু সভ্যতা এই হিন্দু সভ্যতাৰ সমসাময়িক অন্য সভ্যতাৰ বিভিন্ন সময়ত গঢ় লৈ উঠিছিল মিশৰীয় সভ্যতা ইজিপ্তৰ নীল নদীৰ পাৰত বেবিলনীয় সভ্যতা টাইগ্ৰিছ নদীৰ পাৰত চীনা সভ্যতা য়াংছি কিয়াং ৱাংহুৱা নদীৰ পাৰত এইবোৰ আছিল বিশ্বৰ একো একোটা লেখত ল'বলগীয়া সভ্যতা আৰু এই সভ্যতাকেইটাৰ সমসাময়িক সভ্যতাটো আছিল হিন্দু সভ্যতা যিটো আমাৰ দেশৰ লগত জড়িত যি সভ্যতা আমাৰ বৰ্তমান সময়তকৈ যথেষ্ট উচ্চ আছিল বুলি কোৱা হয় হিন্দু সভ্যতাৰ নগৰ পৰিকল্পনাৰ পৰা আৰম্ভ কৰি সেইখিনি সময়ৰ যিবোৰ ব্যৱস্থা আছিল সেই সকলোবোৰ ক্ষেত্ৰত আমাৰ সভ্যতা যথেষ্ট উচ্চ আছিল বুলি কোৱা হয় যথেষ্ট উন্নত আছিল বুলি কোৱা হয় সেই হিন্দু সভ্যতাৰ বিষয়ে আজি থুলমূলকৈ আলোচনা কৰিম এই হিন্দু সভ্যতাটো হিন্দু সভ্যতা বুলি এইটো কাৰণে কোৱা হয় কাৰণ ই সিন্ধু নদী আৰু ইয়াৰ উপনৈবোৰৰ আশে পাশে গঢ় লৈ উঠিছিল আৰু সভ্যতা সদায় নদীৰ পাৰতে গঢ় লৈ উঠিছিল আমি যেনে কল মিশৰীয় সভ্যতা নীল নদীৰ পাৰত চীনা সভ্যতা য়াংছি কিয়াং আৰু হুৱাংহো নদীৰ পাৰত কিয়নো নদীৰ কাষতে সভ্যতাৰ বিকাশ এইকাৰণে হৈছিল কাৰণ নদীৰ পানীৰ যোগানটো সহজ হয় কাৰণে আৰু নদীৰ কাষৰীয়া অঞ্চলবোৰ যথেষ্ট সাৰুৱা হয় সেইকাৰণে মানুহে যেতিয়া খেতি বাতি কৰিবলৈ শিকিছিল নদীৰ কাষত তেওঁলোকে থাকিবলৈ আৰম্ভ কৰিছিল পানী দিয়াৰ সুবিধাৰ কাৰণে মাটি সাৰুৱাৰ কাৰণে উৎপাদন বেছি হোৱাৰ কাৰণে ইত্যাদি বিভিন্ন কাৰণে মানুহে নদীৰ কাষত বসবাস কৰিবলৈ আৰম্ভ কৰিছিল আৰু সেই নদীৰ কাষতে বসবাস কৰিবলৈ আৰম্ভ কৰা সেই ঠাইবোৰ ক্ৰমান্বয়ে একোখন চহৰলৈ ৰূপান্তৰিত হৈছিল সেইকাৰণে নদীক কেন্দ্ৰ কৰি একোটা সভ্যতাৰ বিকাশ হৈছিল আৰু আমাৰ হিন্দু নদীক কেন্দ্ৰ কৰি হিন্দু সভ্যতাৰ বিকাশ হ'ল যি হিন্দু সভ্যতাই আমাৰ ভাৰতবৰ্ষৰ পৰা আৰম্ভ কৰি বৰ্তমানৰ বেলুচিস্তান পাকিস্তানলৈকে বিস্তৃত হৈ আছিল এক বিস্তীৰ্ণ এলেকাজুৰি হিন্দু সভ্যতা বিস্তৃতি আছিল এই হিন্দু সভ্যতাক হৰপ্পা সভ্যতা বুলি কোৱা যায় কিয়নো হিন্দু সভ্যতাৰ প্ৰথমখন চহৰ হৰপ্পা আৱিষ্কাৰ হৈছিল অৰ্থাৎ হিন্দু সভ্যতা যেতিয়া খনন চলোৱা হৈছিল সেই খননত প্ৰথম আৱিষ্কাৰ হোৱা চহৰখন আছিল হৰপ্পা সেইকাৰণে হিন্দু সভ্যতাক হৰপ্পা সভ্যতা বুলি কোৱা হয় আৰু সেই সময়ত মানুহে তামৰ ব্যৱহাৰ কৰিছিল লোৰ ব্যৱহাৰ তেওঁলোকে নাজানিছিল সেইকাৰণে সেই সভ্যতাক ব্ৰঞ্জ চিভিলাইজেশ্যন বুলিও কোৱা হয় এতিয়া আমি জানিব লাগিব যে হিন্দু সভ্যতাৰ খনন কেতিয়া আৰম্ভ হৈছিল আৰু কোনে আৰম্ভ কৰিছিল যেতিয়া ব্ৰিটিছসকলে আমাৰ ভাৰতবৰ্ষত আহি খন প্ৰতিষ্ঠা কৰিলে তেওঁলোকে আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টৰ অধীনত কিছুমান কাম কাজ হাতত লৈছিল প্ৰত্নতাত্বিক বিভাগৰ অধীনত আৰু প্ৰত্নতাত্বিক বিভাগৰ অধীনত প্ৰত্নতত্ত্ববিদসকলে বিভিন্ন ঠাইত খনন চলাইছিল আৰু তেনেধৰণে হিন্দু সভ্যতাৰ আৱিষ্কাৰ হৈছিল আৰু এই হিন্দু সভ্যতাৰ হৰপ্পা নামৰ চহৰখন যিখন প্ৰথম আৱিষ্কাৰ হৈছিল সেইটো আৱিষ্কাৰ কৰিছিল দয়াৰাম চাহানী নামৰ এজন ব্যক্তিয়ে 1921 চনত তেওঁ এজন প্ৰত্নতত্ত্ববিদ আছিল আৰু জন মাৰ্শালে সেই খনন কাৰ্যৰ বা প্ৰত্নতত্ত্ববিদসকলৰ তত্বাৱধায়ক আছিল সেই জন মাৰ্শালৰ অধীনতে দয়াৰাম চাহানীয়ে 1921 চনত হৰপ্পা চহৰ আৱিষ্কাৰ কৰিছিল আৰু হৰপ্পা চহৰ আৱিষ্কাৰ হোৱাৰ পাছতহে আমি আমাৰ যে এটা ইমান উন্নত সভ্যতা এটা চহকী সভ্যতা আছিল তেতিয়াহে জনসাধাৰণে জানিব পাৰিছিল বা আমিও বৰ্তমান জানিব পাৰিছো খনন হোৱাৰ আগলৈকে হিন্দু সভ্যতাৰ বিষয়ে মানুহ জ্ঞাত নাছিল আৰু এই হিন্দু সভ্যতা প্ৰায় 2500 খ্ৰীষ্টপূৰ্বৰ পৰা 1700 খ্ৰীষ্টপূৰ্বলৈকে বিস্তৃত হৈ আছিল আৰু পৰৱৰ্তী সময়ত হিন্দু সভ্যতা পতন হ'ল তাৰ বিভিন্ন প্ৰাকৃতিক কাৰণৰ কৰে কিছুমান ইতিহাসবিদৰ মতে বিদেশী আক্ৰমণৰ কথা কয় কিন্তু সেই বিষয়ে ইমান বেছি তথ্য পাবলৈ নাই কিন্তু বেছি গ্ৰহণযোগ্য কাৰণটোৱে হৈছে যে প্ৰাকৃতিক দুৰ্যোগ কোৱা যায় যে বানপানীৰ কাৰণে হিন্দু সভ্যতাৰ সময়ত পতন হ'ল এই হিন্দু সভ্যতাৰ প্ৰথম খনন হৰপ্পা চহৰত চলিল আৰু দ্বিতীয় খননত আৱিষ্কাৰ হোৱা চহৰখন আছিল মহেঞ্জোদাৰো যিখন হিন্দু সভ্যতাৰ আটাইতকৈ বৃহৎ চহৰ আছিল আৰু য'ত ৰাজহুৱা স্নানাংগাৰ আৱিষ্কাৰ হৈছে যিটো হিন্দু সভ্যতাৰ এটা উল্লেখযোগ্য নিদৰ্শন আৰু সেই মহেঞ্জোদাৰোৰ আৱিষ্কাৰৰ নেতৃত্ব লৈছিল বা প্ৰত্নতত্ত্ববিদজন আছিল ৰাখাল দাস বেনাৰ্জী আৰু 1922 চনত মহেঞ্জোদাৰো চহৰত খনন চলোৱা হৈছিল আৰু মহেঞ্জোদাৰো চহৰ আৱিষ্কৃত হৈছিল ইয়াৰ উপৰিও এই দুখন চহৰৰ উপৰি হৰপ্পা আৰু মহেঞ্জোদাৰোৰ যিখন প্ৰধান চহৰ আছিল তাৰ উপৰি অন্যান্য কিছুমান ঠাই আৱিষ্কাৰ হৈছে পৰৱৰ্তী খননত লুথালৰ পৰা আৰম্ভ কৰি কালিবাংগানৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ঠাই পৰৱৰ্তী সময়ত আৱিষ্কাৰ হৈছে বিভিন্ন সময়ত আৰু সেইবোৰে হিন্দু সভ্যতাৰ মানুহৰ অৰ্থনৈতিক দিশৰ পৰা আৰম্ভ কৰি মানুহৰ জীৱন ধাৰণ প্ৰণালী সকলো বিষয়ে আমাক তথ্য
প্ৰদান কৰিছে তাৰ ক্ষেত্ৰৰ ওপৰত ভিত্তি কৰি আমি হিন্দু সভ্যতাৰকে জ্ঞান আমটো বুলি সক্ষম হৈছো এতিয়া আমি ফুলমুকৈ চাম হিন্দু সভ্যতাৰ বৈশিষ্ট্য সমূহ কি কি হিন্দু সভ্যতাৰ প্ৰথম এটা বৈশিষ্ট্য হৈছে যে এই সভ্যতাৰ এখন পৰিকল্পিত নগৰ ব্যৱস্থা প্ৰচলন আছিল পরিকল্পিত নগর ব্যবস্থা এটা মানে কোয়া হৈছে যে সেইখিনি সময়তে বর্তমানৰ দৰে আমাৰ বৰ্তমানৰ কিমান উচ্চ বা উন্নত চহৰ আমি ড্ৰেনেজ সিস্টেমটো বা পানী যোৱা যিটো ব্যৱস্থা সেইটো আমি ভালকৈ দেখিবলৈ নাপাওঁ ঠিক আমাৰ গুৱাহাটী চহৰতে ড্ৰেনেজ সিস্টেমটো সু ব্যৱস্থা নথকাৰ কাৰণে কৃত্ৰিম বানপানী হয় কিন্তু সেইখিনি সময়তে হিন্দু সভ্যতাৰ চহৰবোৰত পানী যাবলৈ মানুহৰ ঘৰে ঘৰে নলা আছিল আৰু সেই নলাৰেদি নলাবোৰ বৃহৎ নদীবোৰত বা যিবোৰ পেলনীয়া দ্ৰব্য পেলোৱা যায় সেই ঠাইবোৰৰ লগত সংযোগ কৰা আছিল যাতে চহৰখন কোনো ধৰণৰ আৱৰ্জনা নোহোৱাকৈ সেই চাফা কৰি ৰাখিব পাৰি তদুপৰি ৰাস্তাবোৰ বিভিন্ন খুব পৰিকল্পনা অনুযায়ী নিৰ্মাণ কৰিছিল ৰাস্তাবোৰ ঢেলিমৰীয়া কৰিছিল যাতে বস্তু বাহানি বা গধুৰ যিবোৰ সামগ্ৰী সেইবোৰ কঢ়িয়াই নিলে মানুহৰ অসুবিধা নহয় তদুপৰি ৰাজহুৱা স্নানাগাৰৰ কথাটো তোমালোকে ইয়াৰ পিছৰ ভিডিঅ'ত অন্য বিষয়ে আলোচনা কৰোঁতে আলোচনা কৰিম কিন্তু ৰাজহুৱা স্নানাগাৰ যিটো আৱিষ্কাৰ হৈছিলে সেই ৰাজহুৱা স্নানাগাৰটো বৰ্তমান সময়ৰ স্নানাগাৰতকৈ যথেষ্ট উন্নত বুলি কোৱা হৈছিল কাৰণ সেই ৰাজহুৱা স্নানাগাৰটোত একেলগে বহুত মানুহে গা ধু মানে গা ধুই কাপোৰ সলোৱাৰ ব্যৱস্থা আছিল পৃথক পৃথককৈ আৰু ৰ'দ পৰা ঠাইত আছিল বিজ্ঞানসন্মতভাৱে আমি জানো যে স্নানাগাৰ সদায় ৰ'দ পৰা ঠাইত হ'ব লাগে সেই স্নানাগাৰটো ৰ'দ পৰা ঠাইত আছিল তাত এটা বৃহৎ জলভাণ্ডাৰৰ ব্যৱস্থা আছিল পানীৰ সুবিধাৰ কাৰণে তদুপৰি চহৰখনক যিবোৰ চহৰ আছিল হিন্দু সভ্যতাৰ তাত উচ্চ আৰু নিম্ন চহৰ হিচাপে দুটা ভাগত ভাগ কৰি লোৱা আছিল উচ্চ চহৰ যিবোৰ মানে উচ্চ পৰ্যায়ৰ আছিল আৰু নিম্ন চহৰ উচ্চ চহৰবোৰক চিটাডেল বুলিও কোৱা হৈছিল যিবোৰ আৱৰা আছিল বেৰেৰে আৱৰি থোৱা আছিল সেই চহৰবোৰক তদুপৰি ই হৈছে নগৰীয় সভ্যতা তদুপৰি অন্য এটা বৈশিষ্ট্য হৈছে যে হিন্দু সভ্যতাৰ মানুহে প্ৰথম কপাহৰ খেতি কৰিছিল লগতে যিটো স্নানাগাৰৰ কথা ক'লো যিটো হিন্দু সভ্যতাৰ এক উল্লেখযোগ্য নিদৰ্শন সেই ৰাজহুৱা স্নানাগাৰটো হিন্দু সভ্যতাৰ এক উন্নত উল্লেখযোগ্য বৈশিষ্ট্য গতিকে এই হিন্দু সভ্যতা যি আমাৰ ভাৰতীয় ইতিহাসৰ সাক্ষী বহন কৰি আছে যি সভ্যতা আমাৰ আমি যথেষ্ট উন্নত বুলি আমি গৌৰৱেৰে ক'ব পাৰোঁ সেই সভ্যতাৰ আৱিষ্কাৰ হৈছিল ব্ৰিটিছসকল আমাৰ ভাৰতবৰ্ষলৈ অহাৰ পাছতহে প্ৰত্নতত্ত্ববিদসকলে খনন কাৰ্য চলোৱাৰ পাছতহে গতিকে পৰৱৰ্তী ভিডিঅ'ত হিন্দু সভ্যতাৰ অন্যান্য বৈশিষ্ট্যবোৰৰ বিষয়ে আলোচনা কৰিব সেইখিনি সময়ত হিন্দু সভ্যতাৰ মানুহৰ অৰ্থনৈতিক ব্যৱস্থা কেনেকুৱা আছিল সেইখিনি সময়ত মানুহে কেনেকুৱা ধৰণৰ সাজপাৰ পৰিধান কৰিছিল বা বেপাৰ বাণিজ্য হৈছিল নে নাই ইত্যাদি বিষয়ে আমি আলোচনা কৰিম গতিকে আজিৰ ভিডিঅ'টোত হিন্দু সভ্যতাৰ এই সমূহ বৈশিষ্ট্যকেইটা আলোচনা কৰা হ'ল আৰু অন্যান্য চহৰৰ ভিতৰত আমি গম পালোঁ যে হৰপ্পা প্ৰথম আৱিষ্কৃত হৈছিল কাৰণে ইয়াক হৰপ্পা সভ্যতা বুলি কোৱা হয় আৰু মহেঞ্জোদাৰো যিখনত ৰাজহুৱা স্নানাগাৰটো আৱিষ্কাৰ হৈছে সেই মহেঞ্জোদাৰো আছিল আটাইতকৈ বৃহত্তৰ চহৰ গতিকে ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত ইয়াৰ অন্যান্য বিষয়ে আমি আলোচনা কৰিম।